তুমি মোক 20 মিনিটৰ ভিতৰত অকলে লগ কৰা, মই তোমাক টপাৰ বনাই দিম। গুৰু শিষ্যৰ সম্পৰ্কক কলুষিত কৰা এজন শিক্ষকৰ কাহিনী। অনলাইন শিক্ষাৰ নামত ছাত্ৰীক অশ্লীল ইংগিত শিক্ষকৰ। কোভিড সৃষ্ট পৰিস্থিতিত অফলাইন পাঠদানৰ পৰিৱৰ্তে চলিছে অনলাইন পাঠদান। কিন্তু বিলাসীপাৰাত অনলাইন পাঠদানৰ মাজতে শিক্ষকে ছাত্ৰীক দিলে অশ্লীল প্ৰস্তাৱ, আৰু তাৰ পিছৰ অৱস্থা এয়া, মহাবিদ্যালয়ত উত্তপ্ত পৰিস্থিতি। এতিয়া আহোঁ আচল ঘটনালৈ। বিলাসীপাৰা মহাবিদ্যালয়ৰ শিক্ষাতত্ত্ব বিভাগৰ বিষ্ণুপদ ৰায়, শিক্ষক হিচাপে শৈক্ষিক অনুশীলনৰ মূল্যাংকন কৰাৰ বিপৰীতে ছাৰ ব্যস্ত ছাত্ৰীৰ ৰূপ লাবণ্য মূল্যাংকন কৰাত। প্ৰথমে মিঠা মিঠা কথা, তাৰ পিছত ৰূপ লাবণ্যৰ প্ৰশংসা, আৰু তাৰ পিছত অশ্লীল প্ৰস্তাৱ। ফোনৰ উপৰি ফোন, ফোন নধৰিলেই প্ৰেৰণ কৰে অশ্লীল ইমজি। লম্পৰ শিক্ষকে ইমানলৈকে ক'লে যে তুমি মোক লগ কৰা, মই তোমাক টপাৰ বনাই দিম। ভুক্তভোগী যুৱতীগৰাকীয়ে সকলো কথা পিতৃ মাতৃক অৱগত কৰাৰ পিছতেই পৰিয়ালৰ লোক আৰু বিভিন্ন দল সংগঠনে উত্তপ্ত কৰে পৰিস্থিতি। দাবী, লম্পট শিক্ষকক চাকৰিৰ পৰা বহিষ্কাৰ কৰক। বিষ্ণুপদ ৰায় লেকচাৰাৰজনে এজনী ছাত্ৰীক মেছেজ কৰিছে আৰু তেখেতক ইণ্টেনশ্যনটো বেয়া এটা হেৰি কৰিছে, আৰু অশ্লীল ইংগিত যিটো কয় অশ্লীল ইংগিত দিছে, আৰু ইভেন কি ছাত্ৰীজনীৰ গাটো হাত দিছে বুলি গম পাইছোঁ। কলেজ কৰ্তৃপক্ষই এই বিষ্ণুপদ ৰায় লেকচাৰজনক কলেজৰ পৰা খেদি দিব লাগে, পাৰ্মানেণ্টলি একদম বৰখাস্ত কৰিব লাগে। বিলাসীপাৰা মহাবিদ্যালয়ৰ অধ্যক্ষা আৰু পৰিচালনা সমিতিয়ে এমাহৰ বাবে নিলম্বন কৰিছে বিষ্ণুপদ ৰায়ক। মানে আমাৰ কলেজত এডুকেশ্যন ডিপাৰ্টমেণ্টত এই বিষ্ণুপদ ৰায় বুলি এজন প্ৰবক্তা আছে, নন চেংচন, কিন্তু তাই পাৰ্মানেণ্ট নহয়। তেওঁ কোনোবা এজনী ছোৱালীক অকণমান কিবা আপত্তিজনক কথা মোবাইলত লিখিছে, তেওঁলোক আহিছে সিদিনাখন, দেউতাক আহিছে, জেঠা আহিছে, কোনোবা আহিছে, তে আমি গোটেইখিনি ডিচিশ্যনটোতো মই অকলে ল'ব নোৱাৰোঁ না। আমি যে আমাৰ প্ৰেচিডেণ্ট আছে, জি বিৰ মেম্বাৰ আছে, তেনেকৈ কেইবাজনো লগ লাগি ক'লোঁ যে কি আমি তেওঁক এমাহৰ কাৰণে আমি তেওঁক ছাছপেণ্ড কৰিলোঁ। কিন্তু বিলাসীপাৰা ৰাইজে নামানে এই সিদ্ধান্ত। যিহেতু অভিযুক্ত ৰায় নিয়মীয়া শিক্ষক নহয়, সেয়েহে চিৰদিনৰ বাবে বহিষ্কাৰ কৰাৰ দাবী লম্পট শিক্ষকজনক। পিছত যেনিবা আৰক্ষী উপস্থিত হৈহে নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। কিন্তু অনলাইন শিক্ষাৰ মাজতে যুৱতীক অশ্লীল প্ৰস্তাৱ প্ৰেৰণ কৰা এইজন লম্পট শিক্ষকৰ বিৰুদ্ধে শিক্ষা বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰিব, সেয়াহে হ'ব লক্ষণীয়। বিলাসীপাৰাৰ পৰা নীলকমল নাথৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।